মণিপুৰ এতিয়া অশান্ত হৈ আছে এতিয়া ঠাই ঠাই বিক্ষিপ্ত ঘটনা সংঘটিত হৈ আছে আৰু আজি নেসোৰ এটা প্ৰতিনিধিৰ দল ৰাওনা হৈছে মণিপুৰলৈ বুলি উত্তৰ পূৰ্বাঞ্চলৰ হাতখন ৰাজ্যৰ প্ৰতিনিধিৰ দল ৰাওনা হৈছে মণিপুৰলৈ মণিপুৰত তেওঁলোকে ইতিমধ্যে কাম কৰি আছে বুলি তেওঁলোকে জনায়েছে তেওঁলোকে কৈছে যে মণিপুৰত নেসোৰ এটা প্ৰতিনিধি দলে ইতিমধ্যে তাত এক শান্তিৰ বাতাবৰণ গঢ়ি তুলিবৰ বাবে তেওঁলোকে তাত কাম কৰি আছে মণিপুৰৰ হিংসা যেতিয়াৰ পৰা আৰম্ভ হৈছে উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠনৰ আমাৰ সদস্যসকল তাত মানুহৰ লগত যোগাযোগত আছে সদৌ মণিপুৰ ছাত্ৰ সন্থাই মেইটিসকলৰ লগত যোগাযোগ ৰাখি চলি আছে আৰু নগা ষ্টুডেণ্ট ফেডাৰেশ্যনে তাত থকা কুকি সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি চলি আছে আজি উত্তৰ পূৰ্বাঞ্চলৰ সাতখন সংগঠন সাতখন ৰাজ্যৰ পৰা নেসোৰ এটা প্ৰতিনিধি দল পুনৰ মণিপুৰলৈ যাব ওলাইছোঁ আমাৰ মূল কথাটোৱেই হৈছে আমি শান্তি আৰু সদভাৱনাৰ বাৰ্তা কঢ়িয়াই লৈ যাব বিচাৰিছোঁ আৰু ছাত্ৰ সন্থাৰ ফালৰ পৰাও মণিপুৰবাসী ৰাইজলৈ আমি এটা স্পষ্ট বাৰ্তা লৈ যাব বিচাৰিছোঁ যে এই জটিল সন্ধিক্ষণত মণিপুৰৰ খিলঞ্জীয়া মানুহ অকলশৰীয়া নহয় সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ আমি তেওঁলোকৰ লগত আছোঁ আৰু মূল কথাটোৱেই হৈছে মণিপুৰত আমি স্বাভাৱিক অৱস্থা ঘূৰাই আনিব লাগিব মণিপুৰত শান্তি সদ্ভাৱনা বৰ্তাই ৰাখিব লাগিব আৰু হিংসা বৰ্জিত এটা পৰিৱেশ যাতে মণিপুৰলৈ ঘূৰি আহে তেনে এক বাৰ্তা লৈ আমি আজি যাবলৈ ওলাইছোঁ আৰু আমি তাত গৈ উপস্থিত হোৱাৰ পিছত মেইটে আৰু কুকিসকল য'ত অত্যাধিক ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকৰ সাহায্য শিবিৰসমূহ আমি পৰিদৰ্শন কৰিম আৰু তেওঁলোকৰ মনৰ বতৰা বুজ ল'বলৈ আমি চেষ্টা কৰিম মূল কথাটোৱেই হৈছে শান্তি আৰু সদ্ভাৱনা এই বাৰ্তাটোকে লৈ আমি আগবাঢ়িব বিচাৰিছোঁ আৰু হিংসা নোহোৱা কৰি কি ধৰণেৰে মণিপুৰত স্বাভাৱিক অৱস্থা ঘূৰাই আনিব পাৰি সেই চিন্তাৰে সৈতে আমি যাবলৈ ওলাইছোঁ তাৰোপৰি আৰু এটা কথা তেওঁলোকে উল্লেখ কৰিছে এটা উদ্বেগ প্ৰকাশ কৰিছে আজি বৰঝাৰ বিমানবন্দৰত যেতিয়া সাংবাদিকসকলৰ সৈতে তেওঁলোকে মত বিনিময় কৰে সেই সময়ছোৱাতে তেওঁলোকে উদ্বেগ প্ৰকাশ কৰিছে যে আজি তিনিটা মাহ ধৰি মণিপুৰত যেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যাক ভাষাৰে শব্দৰে বৰ্ণনাই কৰিব নোৱাৰি গতিকে সেই পৰিস্থিতিক লৈও কিন্তু প্ৰধানমন্ত্ৰীগৰাকীয়ে কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ নাই কৰা গতিকে তাকে লৈ উদ্বেগ প্ৰকাশ কৰিছে আছুৰ প্ৰতিনিধি দল যিহেতু তালৈ গৈছে তেওঁলোকেও তেওঁলোকে তেওঁলোকৰ ভাষ্য ইতিমধ্যে দিছে লগতে এই কথা উল্লেখ কৰিছে যে তাত নেসোই কাম কৰি আছে নেসোৰ এটা প্ৰতিনিধি দলে কাম কৰি আছে কুকিসকলৰ সৈতে তেওঁলোকে কথা পাতিছে এটা দলে এটা দল আছে মেইটেসকলৰ সৈতে তেওঁলোকে কথা পাতিছে আৰু আজি যিটো প্ৰতিনিধি দল ৰাওনা হৈছে মণিপুৰলৈ বুলি তেওঁলোকে তাত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিব আশ্ৰয় শিবিৰ য'ত কুকিসকলৰ বাবে আশ্ৰয় শিবিৰ তাত ঠিক কৰা হৈছে তাত উপস্থিত হ'ব মত বিনিময় কৰিব কথা পাতিব তাৰোপৰি মেইটেসকল যি আশ্ৰয় শিবিৰসমূহত আছে তেওঁলোকৰ সৈতে কথা পাতিব তেওঁলোকক সাক্ষাৎ কৰিব সুবিধা অসুবিধাৰ বুজ ল'ব সাম্প্ৰতিক পৰিস্থিতিৰ বুজ ল'ব লগতে ৰাজ্যপালকো সাক্ষাৎ কৰাৰ কথা তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে আৰু মণিপুৰত এক শান্তিৰ বাতাবৰণ যাতে সৃষ্টি হয় বা শান্তি যাতে ঘূৰাই আনিব পাৰি তাৰ বাবে যৎপৰোনাস্তি চেষ্টা নেসোই চলাই আছিল চলাই থাকিব বুলিও আজি উল্লেখ কৰিছে বৰঝাৰ বিমানবন্দৰত পুনৰ কৈছোঁ যে সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰা সময়ছোৱাত এই কথাখিনি উল্লেখ কৰিছে সমুজল কুমাৰ ভট্টাচাৰ্যও গৈছে মণিপুৰলৈ ৰাওনা হৈছে আজি পুৱাৰ ভাগত তেওঁলোক ৰাওনা হৈছে আৰু লক্ষ্য এটাই যাতে মণিপুৰৰ যি অশান্ত জৰ্জৰ পৰিৱেশ তাত যি ধৰণৰ এটা পৰিস্থিতি তাত উদ্ভৱ হৈছে যেনেধৰণে অগ্নিগৰ্ভা হৈ আছে পুনৰ কৈছোৱেই যে কোনো ভাষা শব্দ তাত ব্যৱহাৰেই নহয় বৰ্তমান মণিপুৰত যিটো অৱস্থা হৈছে যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত আনকি বাহিৰলৈ ওলাই অহাটো দূৰৰে কথা বিদ্যালয়সমূহো বৰ্তমান পুনৰ এবাৰ বন্ধ হৈ পৰিছে সাধাৰণ ৰাইজৰ সৈতে তেওঁলোকে কথা পতাৰ কথা উল্লেখ কৰিছে যে সাধাৰণ ৰাইজ তথা ছাত্ৰ ছাত্ৰীসকলৰ সৈতেও নেসোৰ এই আজি যোৱা যিটো প্ৰতিনিধি দল তেওঁলোকে কথা পাতিব অৰ্থাৎ তেওঁলোকৰ লক্ষ্য এটাই যে তাত যাতে শান্তি ঘূৰাই আনিব পৰা যায় তাৰ বাবে যিখিনি কৰিব পাৰি সেইখিনি তেওঁলোকে কৰিব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু লগতে তেওঁলোকে বিচাৰিছে যাতে চৰকাৰে অন্তত এই গোটেই মণিপুৰত যিবোৰ ঘটি আছে বা মণিপুৰৰ যিটো পৰিস্থিতি সেই পৰিস্থিতি যাতে নিয়ন্ত্ৰণলৈ আনিব পৰাৰ যিখিনি ব্যৱস্থা থাকে সেই ব্যৱস্থাখিনি অনতিপলমে যাতে কৰে আৰু ইয়াকে কৈ এই বিশেষ যি প্ৰসংগ যি ইছ্যু সেই ইছ্যুৰ পৰা বিদায় লৈছোঁ।